हेलो फ्रेंड्स আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো এডুকেয়াৰ কম্পিটিটিভ চেনেলটিলৈ আৰু এই ভিডিঅ'টিত আজি আমি ডিসকাস কৰিছো জুলাই মাহৰ যি কাৰেন্ট এফেয়াৰ্ছৰ ওপৰত আহি থকা যি অসম চৰকাৰৰ 22765টা পদৰ চাকৰি ওলাব এই চাকৰি কেটাৰ কাৰণে যি পৰীক্ষা হ'ব তাৰ সেই পৰীক্ষাৰ বাবে উপযোগী হোৱাকৈ কিছুমান কাৰেন্ট এফেয়াৰ্ছ ইয়াত যোগ কৰা হৈছে আশা কৰোঁ আপোনালোকে ভাল পাব আৰু যদি মোৰ আগৰ ভিডিঅ'সমূহ আপোনালোকে চোৱা নাই তেতিয়াহ'লে ডেসক্ৰিপচনত লিংক দিয়া আছে লিংকত গৈ আপোনালোকে চাই ল'ব পাৰে আহক আৰম্ভ কৰোঁ Question number 1 দিয়া আছে What is the name of the first Assamese Printed Book প্ৰথম অসমীয়া ছপা পুথিখনৰ নাম কি তলত চাৰিটা অপচন দিয়া আছে A B C D এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ অপচনটো হৈছে অপচন নম্বৰ A অপচন নম্বৰ A দিয়া আছে Sacred Book যাক ইংলিছত Sacred Book বুলি কোৱা হয় আৰু অসমীয়াত কোৱা হয় ধৰ্মপুস্তক এই ধৰ্মপুস্তকখন হৈছে বাইবেলৰ অনুবাদ কৰিছিল আত্মাৰাম শৰ্মাই 1813 খ্ৰীষ্টাব্দত এই যি বাইবেলৰ অনুবাদ ধৰ্মপুস্তক আছিল সেই ধৰ্মপুস্তকখন প্ৰকাশ পাইছিল 1813 খ্ৰীষ্টাব্দত অপচন বি দিয়া আছিল ভানুমতি আছিল প্ৰথম অসমীয়া ছপা উপন্যাস 1890 খ্ৰীষ্টাব্দত প্ৰকাশ হৈছিল অপচন সি দিয়া আছে মিৰি জীয়ৰী ৰজনীকান্ত বৰদলৈদেৱে লিখা এখন অসমীয়া ৰোমান্টিক উপন্যাস আৰু অপচন ডি দিয়া আছে ভাগৱত গীতা আছে হিন্দু ধৰ্মৰ এখন ধৰ্মগ্ৰন্থ Sacred Book বা ধৰ্মপুস্তক হৈছে এটা শুদ্ধ উত্তৰ আৰু এই Sacred Book বা ধৰ্মপুস্তক প্ৰথম প্ৰকাশ হৈছিল 1813 খ্ৰীষ্টাব্দত আৰু দ্বিতীয়বাৰ প্ৰকাশ হৈছে শ্ৰী সূৰ্য হাজৰিকাই প্ৰকাশ কৰিছিল 2012 চনত Question number 2 দিয়া আছে Gandhi Peace Prize for the year 2021 was awarded to whom গান্ধী শান্তি বঁটা 2021 কাক প্ৰদান কৰা হৈছে 2021 বৰ্ষৰ বাবে গান্ধী শান্তি বঁটা প্ৰদান কৰা হৈছিল অপচন নম্বৰ সি গীতা প্ৰেছক ইয়াত চাৰিটা অপচনৰ ভিতৰত শুদ্ধ অপচন হৈছে অপচন নম্বৰ সি গীতা প্ৰেছক 18 জুন 2023ত 2021 বৰ্ষৰ বাবে গান্ধী শান্তি বঁটা প্ৰদান কৰা হৈছিল অপচন এ দিয়া আছে শেখ মুজিবুৰ ৰহমান যাক আমি ফাদাৰ অফ দ্য নেশ্যন বাংলাদেশৰ ফাদাৰ অফ দ্য নেশ্যন বুলি কোৱা হয় বা তেওঁক বংগবন্ধু বুলিও কোৱা হয় অপচন বি দিয়া আছে নেলছন মেণ্ডেলা তেওঁক 2000 চনৰ বাবে যি গান্ধী শান্তি বঁটা সেই গান্ধী শান্তি বঁটা প্ৰদান কৰা হৈছিল অপচন ডি দিয়া আছে অক্ষয় পাত্ৰক 2016 চনৰ বাবে 2016 বৰ্ষটিৰ বাবে গান্ধী শান্তি বঁটা প্ৰদান কৰা হৈছিল আৰু ইয়াত শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি গীতা প্ৰেছক ৰিসেন্টলি 18 জনত গান্ধী শান্তি বঁটা প্ৰদান কৰা হৈছে Question number 3 দিয়া আছে What is the name of the first indigenously made aircraft by India থলুৱাভাৱে নিৰ্মিত প্ৰথম ভাৰতীয় বিমানখনৰ নাম সুধিছে অপচন এ বি সি ডি চাৰিটা এটা অপচন দিয়া আছে এই গোটেইকেইটাৰ ভিতৰত শুদ্ধ অপচনটো হৈছে অপচন নম্বৰ বি অপচন নম্বৰ বি দিয়া আছে তেজস Hull Tejas is a fighter jet for Indian Navy and Air Force by Hindustan Aeronautics Limited. ইয়াতে তেজসখন হৈছে এখন জেট ফাইটাৰ প্লেন হিন্দুস্তান এৰোনটিক্স লিমিটেডে এইখন নিৰ্মাণ কৰি উলিয়াইছে ভাৰতীয় যি নৌসেনা আৰু বায়ুসেনা আছে তেওঁলোকৰ বাবে এটা সেটত দিয়া আছে এখন 6 সিটাৰ মাল্টি ৰোল হেলিকপ্টাৰ আৰু অগ্নি দিয়া আছে এটা মিসাইলৰ নাম অগ্নি 5 অগ্নি 6 তেনেকুৱাকৈ এটা মিসাইলৰ নাম আৰু অপচন ডি দিয়া আছে আইএনএছ বিক্ৰমাদিত্য হৈছে এখন এয়াৰক্ৰাফ্ট কেৰিয়াৰ আৰু 2013 চনত এই এয়াৰক্ৰাফ্ট কেৰিয়াৰ আইএনএছ বিক্ৰমাদিত্যই প্ৰথম সেৱা আগবঢ়াইছিল নেক্সট আছে কুৱেশ্যন নম্বৰ 4 লৈকে ইণ্ডিয়াছ ফাৰ্ষ্ট হাইড্ৰোজেন পাৱাৰ ট্ৰেইন will start running from which state in 2024 ভাৰতৰ প্ৰথম হাইড্ৰোজেন চালিত ৰেলগাড়ীয়ে 2024 চনত কোনখন ৰাজ্যৰ পৰা যাত্ৰা আৰম্ভ কৰিব এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ অপচনটো হৈছে অপচন নম্বৰ এ হাৰিয়ানাৰ জিন্দ আৰু সনিপত এই দুয়োখন ডিষ্ট্ৰিক্টৰ মাজত 2024 চনৰ মাৰ্চ মাহত যিখন হাইড্ৰোজেন চালিত ৰেলগাড়ী আছে এই ৰেলগাড়ীখনে পৰীক্ষামূলকভাৱে যাত্ৰা আৰম্ভ কৰিব জিন্দ আৰু সনিপত নামৰ যি ডিষ্ট্ৰিক্ট আছে হাৰিয়ানা ৰাজ্যৰ অপচন বি দিয়া আছে কলকাতা হৈছে প্ৰথমটো ভাৰতীয় মেট্ৰো ৰেল ষ্টেচন আৰু কলকাতাতেই কি আছে গভৰ্ণমেণ্ট ৰেলৱে ফেক্টৰী আছে আৰু চিত্তৰঞ্জন যি আমাৰ ৰেলৱে ফেক্টৰী বা ইণ্ডাষ্ট্ৰী এটো আছে অপচন নম্বৰ সি দিয়া আছে মিজোৰামত মাত্ৰ এটাই ষ্টেচন আছে এনেকুৱা এখন ৰাজ্য য'ত মাত্ৰ কেৱল এটা ৰেলৱে ষ্টেচন আছে নাম হৈছে বৈৰাবী আৰু উত্তৰ প্ৰদেশত আছে মেক্সিমাম ৰেলৱে কানেক্টিভিটি আৰু উত্তৰ প্ৰদেশত সকলোতকৈ বা আটাইতকৈ বেছি ৰেলৱে কানেক্টিভিটি আছে বা ৰেলৱে সংযোগ আছে আপোনালোকে গম পালে যে উত্তৰ প্ৰদেশত মেক্সিমাম ৰেলৱে কানেক্টিভিটি বা ৰেলৱে সংযোগ আছে তাৰ লগে লগে মিজোৰামত মাত্ৰ কেৱল এটা যি বৈৰাবী নামৰ ষ্টেচন আছে সেই ষ্টেচনটো উত্তৰ পূবৰ একেবাৰে শেষ বিন্দুত থকা একমাত্ৰ ষ্টেচন যি মিজোৰামৰ যি নিজা চহৰ আইজলত আছে
আৰু লগতে হাৰিয়ানাৰ যি জিনচানিপাত যিখন হাইড্ৰজেন চালিত ৰেল হ'ব এই ৰেলখনে এবাৰ এটা টেংক ফুয়েল টেংক যদি ফিল আপ কৰে বা ভৰ্তি কৰাৰ পিছত 600 কিলোমিটাৰ সম্পূৰ্ণ চলিব পাৰিব আৰু এই হাইড্ৰজেন চালিত ৰেলগাড়ীখনৰ যি স্পীড হ'ব 210 কিলোমিটাৰ প্ৰতি ঘণ্টাত। আহিছোঁ নেক্সট কুৱেশ্যন নম্বৰ 5 হলৈকে। ফ্ৰম ৱাছ টু ৱেল্থ অনলাইন মনিটৰিং ছিষ্টেম লঞ্চ বাই ইণ্ডিয়ান গভৰ্ণমেণ্ট ইজ ৰিলেটেড টু হুইচ স্কিম? আৱৰ্জনাৰ পৰা ধনলৈ যি ব্যৱস্থা এই ব্যৱস্থাটো ভাৰত চৰকাৰে আৰম্ভ কৰা কোনখন আঁচনিৰ লগত জড়িত বা আৱৰ্জনাৰ পৰা ধনলৈ ভাৰত চৰকাৰে আৰম্ভ কৰা অনলাইন নিৰীক্ষণ ব্যৱস্থাটো কোনখন আঁচনিৰ লগত জড়িত? এটা 4টা অপশ্যন দিয়া আছে। অপশ্যন এ দিয়া আছে সাগৰমালা, বি দিয়া আছে সাগৰ সমৃদ্ধি, চি দিয়া আছে সজল ধাৰা আৰু ডি দিয়া আছে জল শক্তি অভিযান। এই গোটেইকেইটাৰ ভিতৰত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি সাগৰ সমৃদ্ধি। সাগৰ সমৃদ্ধি যিটো অনলাইন নিৰীক্ষণ ব্যৱস্থা যাক আমি অনলাইন ড্ৰেজিং মনিটৰিং ছিষ্টেম বুলি কোৱা হয়, এই অনলাইন ড্ৰেজিং মনিটৰিং ছিষ্টেমটো সাগৰ সমৃদ্ধি আঁচনিৰ লগত জড়িত। এইটো হৈছে ৱাছ টু ৱেল্থ, অৰ্থাৎ সাগৰৰ তলিত সাগৰৰ বেদত যিবিলাক ৱাছ মেটেৰিয়েলছ থাকে সেই ৱাছ মেটেৰিয়েলছবিলাক কেনেকুৱাকৈ ৱেল্থলৈকে বা ধনলৈ ৰূপান্তৰিত কৰিব পাৰি তাৰ বাবে এই সাগৰ সমৃদ্ধি আঁচনিটো নতুনকৈ ভাৰত চৰকাৰে আৰম্ভ কৰিছে। লগতে সাগৰমালাটো হৈছে সাগৰৰ লগত জড়িত এটি আঁচনি। এই আঁচনিটো সাগৰৰ উপকূলীয় অঞ্চলবিলাকৰ ডেভেলপমেণ্টৰ কাৰণে নতুনকৈ ভাৰত চৰকাৰে আৰম্ভ কৰিছে। কুৱেশ্যন নম্বৰ 6ত দিয়া আছে হুইচ ষ্টেট অফ ইণ্ডিয়া ইজ অফিচিয়েলি এনাউন্সড এজ দ্য ফাৰ্ষ্ট ডিজিটেল ষ্টেট অফ ইণ্ডিয়া? কোনখন ৰাজ্যক আনুষ্ঠানিকভাৱে ভাৰতৰ প্ৰথম ডিজিটেল ৰাজ্য হিচাপে ঘোষণা কৰা হৈছে? তলত 4টা অপশ্যন দিয়া আছে। অপশ্যন এ দিয়া আছে কেৰালা, অপশ্যন বি দিয়া আছে কৰ্ণাটক, অপশ্যন চি দিয়া আছে মধ্যপ্ৰদেশ আৰু অপশ্যন ডি দিয়া আছে বিহাৰ। এই গোটেইকেইটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি কৰ্ণাটক। কৰ্ণাটক হৈছে দেশৰ ভিতৰতে গোটেই ভাৰতৰ ভিতৰতেই ডিজিটেলি আগবঢ়া বা প্ৰথম ডিজিটেল ৰাজ্য, যিহেতু আমি সকলোৱেই জানো যে বেংগলোৰ চিটিখন কৰ্ণাটকৰ বেংগলোৰ চিটিখন হৈছে ছফ্টৱেৰ পাৰ্ক বুলি কোৱা হয়, সেইবাবে কৰ্ণাটকক প্ৰথম ডিজিটেল ৰাজ্য হিচাপে ঘোষণা কৰা হৈছে। আৰু অপশ্যন নম্বৰ এ দি আছে কেৰেলা। কেৰেলা আমি সকলোৱেই জানো হায়েষ্ট লিটাৰেচি ৰেট আছে, তেওঁলোকৰ লিটাৰেচি ৰেট হৈছে 94%। আৰু অপশ্যন চি দি আছে মধ্যপ্ৰদেশ। মধ্যপ্ৰদেশক ক্লিনেষ্ট ষ্টেট বুলি কোৱা হয়, 2022 চনত তেওঁলোকে ক্লিনেষ্ট ষ্টেট বঁটা পাইছে। আৰু অপশ্যন নম্বৰ ডি দি আছে বিহাৰ। বিহাৰ হৈছে পুৰেষ্ট ষ্টেট অফ ইণ্ডিয়া আৰু বিহাৰৰ যিটো পভাৰ্টি ৰেট সেই পভাৰ্টি ৰেট হৈছে 51.9%। বিহাৰখন ইমানেই বেছি পভাৰ্টি ৰেট আছে বা বিহাৰখনত ইমানেই বেছি পভাৰ্টি অকাৰ কৰিছে যে বিহাৰখন পুৰেষ্ট ষ্টেট ইণ্ডিয়াৰ পুৰেষ্ট ষ্টেট হিচাপে পৰিগণিত হৈছে। আহিছোঁ কুৱেশ্যন নম্বৰ 7লৈকে। ৱেন ডিড কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰী ডিক্লেয়াৰ্ড এজ নেশ্যনেল পাৰ্ক? কাজিৰঙা অভয়াৰণ্যখনক কেতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল? তলত 4টা অপশ্যন দি আছে। অপশ্যন এ দি আছে 2007, অপশ্যন বি দি আছে 1905, অপশ্যন চি দি আছে 1974 আৰু অপশ্যন ডি দি আছে 1985। এটা শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি 1974। 1974 চনত প্ৰথম কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিলে। অপশ্যন এ দিয়া আছে 2007। 2007 চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনক টাইগাৰ ৰিজাৰ্ভছ বা ব্যাঘ্ৰ প্ৰকল্প হিচাপে ঘোষণা কৰা হৈছিল। অপশ্যন বি দিয়া আছে 1905। 1905 চনত সেই সময়ৰ ব্ৰিটিছ চৰকাৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনক 1 জুন 1905 চনত কাজিৰঙা প্ৰপ'জড ৰিজাৰ্ভ ফৰেষ্ট বা সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰিছিল। অপশ্যন ডি দিয়া আছে 1985। 1985 চনত ইউনেস্কোৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনক ৱৰ্ল্ড হেৰিটেজ ছাইট বা বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিছিল। আপোনালোক সকলোৱে জানে যে এশিঙীয়া গঁড়ৰ বাবে ওৱান হৰ্ণড ৰাইন'চৰৰ বাবে পৃথিৱী বিখ্যাত এই কাজিৰঙাখনক অসমৰ ভিতৰত প্ৰথম ৰাষ্ট্ৰীয় উদ্যান আৰু এশিঙীয়া গঁড়ৰ বাবে এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনে ৱৰ্ল্ড হেৰিটেজ ছাইট বা বিশ্ব ঐতিহ্যৰ যি স্থান সেই স্থান লাভ কৰিছে। আহিছোঁ কুৱেশ্যন নম্বৰ 8লৈকে। কুৱেশ্যন নম্বৰ 8ত সোধা হৈছে হু গেভ দ্য টাইটেল মাহাত্মা টু M.K গান্ধী? M.K গান্ধীক কোনে মহাত্মা উপাধি দিছিল? তলত 4টা অপশ্যন দিয়া আছে। এই গোটেইকেইটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ ৰবীন্দ্ৰনাথ টেগোৰ। ৰবীন্দ্ৰনাথ ঠাকুৰে প্ৰথম 1915 চনত যেতিয়া মহাত্মা গান্ধীয়ে ছাউথ আফ্ৰিকাৰ পৰা উভতি আহিছিল আৰু ভাৰতৰ যি আন্দোলন সেই আন্দোলনৰ চৰ্চা কৰিছিল বা ভাৰতৰ ব্ৰিটিছৰ বিৰুদ্ধে ভাৰতৰ যি আন্দোলনৰ ব্যৱস্থা আৰম্ভ কৰিছিল সেই সময়তে 1915 চনত ৰবীন্দ্ৰনাথ ঠাকুৰে মহাত্মা গান্ধীক মহাত্মা উপাধি দিছিল। অপশ্যন বি দি আছে নেতাজী সুভাষ চন্দ্ৰ বোস। নেতাজী সুভাষ চন্দ্ৰ বসুৱে মহাত্মা গান্ধীক বাপু বুলি সম্বোধন কৰিছিল। আৰু অপশ্যন চি দি আছে উইনষ্টন চাৰ্চিল। উইনষ্টন চাৰ্চিলে মহাত্মা গান্ধীক ফকীৰ উপাধিৰে সম্বোধিত কৰিছিল।
আপোনালোক সকলোৱে জানে যে মহাত্মা গান্ধী মহামানৱ মহাত্মা গান্ধীয়ে আমাৰ যি অসহযোগ আন্দোলন বা ভাৰতৰ যি আন্দোলন সেই আন্দোলনৰ গুৰি ধৰিছিল আৰু এই আন্দোলনৰ গুৰি ধৰাৰ পৰিপ্ৰেক্ষিতত ৰবীন্দ্ৰনাথ ঠাকুৰে প্ৰথমতেই তেওঁক 1915 চনত এই মহাত্মা উপাধিটো প্ৰদান কৰিছিল। আহিছোঁ কুৱেশ্যন নম্বৰ 9 লৈকে। সাফ চেম্পিয়নশ্বিপ অফ 2023 টাইটেল অউন্ড বাই হুইচ কাণ্ট্ৰি? সাফ চেম্পিয়নশ্বিপ 2023 খিতাপ দখলকাৰী দেশখন হৈছে, তলত 4টা অপশ্যন দিয়া আছে। এ আছে ইণ্ডিয়া, বি আছে কুৱেইট, চি আছে নেপাল আৰু ডি আছে বাংলাদেশ। সাফ শব্দটোৰ অৰ্থটো হৈছে ছাউথ এছিয়ান ফুটবল ফেডাৰেশ্যন। এই সাফ চেম্পিয়নশ্বিপ 2023 দখল কৰা দল বা টিমটো হৈছে অপশ্যন নম্বৰ এ ইণ্ডিয়া। 2023 বৰ্ষৰ বাবে ছাউথ এছিয়ান ফুটবল ফেডাৰেশ্যনৰ যি বিজয় বা যি খিতাপ দখল কৰিছে সেই খিতাপ দখল কৰা দেশখন হৈছে ভাৰত আৰু ভাৰতে নৱমবাৰৰ বাবে এই খিতাপ দখল কৰিছে। এই বৰ্ষটিত 2023 বৰ্ষটিত ইণ্ডিয়ান মেন্স ফুটবল টীমৰ যিজন কেপ্টেইন হৈছে সুনীল ছেত্ৰী। আপোনালোকৰ হয়তো এটা প্ৰশ্ন আহিব পাৰে যে 2023 বৰ্ষত সাফ চেম্পিয়নশ্বিপ 2023 বিজয়ী হোৱা দলটোৰ কেপ্টেইন কোন? আমি উত্তৰ দিব লাগিব সুনীল ছেত্ৰী। সুনীল ছেত্ৰীয়ে কুৱেইটক 5-4 গ'লত পৰাস্ত কৰে। কুৱেশ্যন নম্বৰ 10 সোধা হৈছে, নাৰায়ণী মুদ্ৰা এ ফৰ্ম অফ কইন চাৰ্কুলেটেড ডিউৰিং দ্য ৰেইন অফ হুইচ কিং? কোনজন ৰজাৰ ৰাজত্ব কালত নাৰায়ণী মুদ্ৰাৰ প্ৰচলন কৰা হৈছিলে? অপশ্যন এ আছে বিশ্বসিংহ, অপশ্যন বি আছে নৰনাৰায়ণ, অপশ্যন চি আছে চুহুংমুং আৰু অপশ্যন ডি আছে গদাধৰ সিংহ। এই গোটেইকেইটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি নৰনাৰায়ণ। কোচ ৰজাৰ এজন প্ৰতিপত্তিশালী বা বিখ্যাত ৰজা নৰনাৰায়ণৰ দিনতেই 1556 খ্ৰীষ্টাব্দৰ পৰা নাৰায়ণী মুদ্ৰাৰ প্ৰচলন আৰম্ভ হৈছিলে। আৰু অপশ্যন নম্বৰ এ বিশ্বসিংহ হৈছে নৰনাৰায়ণৰ ফাদাৰ। অপশ্যন চি আৰু অপশ্যন ডি দিয়া আছে চুহুংমুং আৰু গদাধৰ সিংহ দুয়োজনেই হৈছে আহোম ৰজা। আৰু যি নাৰায়ণী মুদ্ৰা, এই নাৰায়ণী মুদ্ৰাৰ নাৰায়ণী যিটো টাৰ্ম, এই টাৰ্মটো ডেৰাইভ অৰ্থাৎ আহিছে তেওঁলোকৰ যি ৰাজবংশ সেই ৰাজবংশৰ পৰা। কিন্তু ইতিহাসবিদসকলে ক'ব খোজে যে নৰনাৰায়ণৰ নামটোৰ পৰাই তেওঁলোকৰ যি নাৰায়ণী মুদ্ৰা সেই নাৰায়ণী মুদ্ৰাৰ নাৰায়ণী শব্দটো নৰনাৰায়ণৰ নামৰ পৰাই ডেৰাইভ কৰিছে।